বৰপেটা জিলাৰ মন্দিয়া শিক্ষা খণ্ডৰ অন্তৰ্গত কাদম হাই স্কুল অগ্নিত ভস্মীভূত। বিদ্যুতৰ পৰা এই অগ্নিকাণ্ড হোৱাৰ সন্দেহ বিদ্যালয় কৰ্তৃপক্ষ আৰু ৰাইজৰ। 70% জ্বলি ছাই হৈ গ'ল বিদ্যালয়খন। বৰপেটা জিলাৰ মন্দিয়া শিক্ষা খণ্ডৰ অন্তৰ্গত কাদম হাই স্কুল অগ্নিকাণ্ডত 70% ভস্মীভূত হয়। বুধবাৰে ৰাতি 7:42 এই অগ্নিকাণ্ড। ৰাইজৰ তৎপৰতাত বিদ্যালয় কাৰ্যালয়ৰ পৰা নথি পত্ৰ উলিয়াবলৈ সক্ষম হয় বুলি জানিব পৰা গৈছে। বৰপেটা অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত অৱশিষ্টখিনি ৰক্ষা হয় বুলি ৰাইজে প্ৰকাশ কৰাৰ লগতে বৰপেটাৰ অগ্নি নিৰ্বাপক বাহিনীক ধন্যবাদ জনায়। শর্ট সার্কিটৰ পৰা এইটো হ'ব লাগে সম্ভৱতঃ। ক্ষতি কি যে নথিপত্ৰ নথিপত্ৰ ক্ষতি মই জনামতে এই অঞ্চলৰ ৰাইজে আহি আমাৰ অফিচ ৰুমৰ যিবিলাক কাগজ পাতি আছিল সম্পূৰ্ণ কাগজ কাটিবিলাক বাহিৰ কৰিছে। এতিয়া ক্ষতি কিমানখিনি হৈছে মই আজি এই মুহূৰ্তত ক'ব নোৱাৰোঁ। অহাকালি আমি এইবিলাক ইনভেষ্টিগেশ্যন কৰাৰ পিছতহে আমি এইটো কিমান ক্ষতি হৈছে নহৈছে কালি এইটো তত্ত্ব দিব পাৰোঁ। স্কুলৰ কিমান শতাংশ জ্বলিলে? স্কুলৰ আমাৰ মোটামুটি 70% গলি গৈছে। বৃহৎ ক্ষতি আপোনালোক? বৃহৎ ক্ষতি আৰু উপায় নাই, কিন্তু এইখিনিও সম্পূৰ্ণ ভস্মীভূত হৈ গলাকৈ। কিন্তু আমাৰ এই অঞ্চলৰ ৰাইজ আহি অফিচৰ তলা ভাঙি সা সৰঞ্জাম যিখিনি আছিল চেষ্টা কৰি কাৰ্যালয়ৰ পৰা সিহঁতে বেঞ্চ চেয়াৰ ডেক কাগজ পাতি আলমিৰা সম্পূৰ্ণ সিহঁতে বাহিৰ কৰে। পাৰ্শ্ৱৱৰ্তী অঞ্চলৰ যিখিনি ডেকা ল'ৰা আৰু আমাৰ সাধাৰণ পাব্লিকখিনি যিখিনি সহায় কৰিছে আমাৰ, তাহাঁতে যদি এইখিনি সহায় নকৰিলে হয় আমাৰ আজি স্কুলৰ নাম বন্ধ নাথাকিলে হয়, গোটেই অগ্নিত ভস্মীভূত গৈ হ'লে হয়। গতিকে মই এই চেগতে মই কাদম হাইস্কুলৰ প্ৰেচিডেণ্ট হিচাপে কাদম হাই অঞ্চলৰ সমূহ ৰাইজ সমূহ ডেকা ল'ৰা সমূহ মানুহখিনিক মই মোৰ অন্তৰৰ পৰা অশেষ ধন্যবাদ দিছোঁ। নথিপত্ৰ ইনশাল্লাহ এক পিছত নষ্ট হোৱা নাই, নথিপত্ৰ সম্পূৰ্ণ ঠিক আছে, কাৰণ আমাৰ মানুহখিনি প্ৰথমে নথিপত্ৰ ফালেই গৈছিল। দৰ্জাৰ তালা ভাঙি পেলাই গোটেই নথিপত্ৰ গড্ৰেজ আলমিৰা যিমান আছিলে চব বাহিৰত উলিয়াইছে। ল'ৰাখিনি বহুত কষ্ট কৰিছে, কিছুমানে হাতে ভৰিয়ে দুখ পাইছে। অগ্নি নিৰ্বাপক বাহিনী কি ক'ব? অগ্নি নিৰ্বাপক বাহিনী আহিছে, তাহাঁতে যথেষ্টখিনি কষ্ট কৰিছে, কিন্তু আমাৰ ধৰক আমাৰ অঞ্চল হিচাপে অলপ দেৰি হৈছে, কিন্তু তথাপি তাহাঁতে ভাল ছাৰ্ভিচ দিছে। বৰপেটা সদৰ থানাৰ অচি মহাশয় নিজে আহিছে, ডি এছ পি নিজে খবৰ কৰিছে, গতিকে তেখেতসকলকো মই মোৰ ফালৰ পৰা মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰমানে এই ক্ষেত্ৰত প্ৰশাসনে কোনো খামখেলি কৰা নাই? প্ৰশাসনে কোনো খামখেলি কৰা নাই, তেখেতসকলে আমাক সম্পূৰ্ণ সহযোগিতা কৰিছে। কিন্তু আমি আগলৈ আশা কৰিছোঁ তেখেতসকলে আমাক আৰু সহযোগিতা কৰি আমাৰ স্কুলখন যাতে পুনৰ নিৰ্মাণ কৰিব পাৰোঁ, তেখেতসকলে যাতে আমাক সহায় কৰে, আমি তাৰ কাৰণে তাতৰ আহ্বান জনাইছোঁ। কি নাম আপোনাৰ? মোৰ নাম আব্দুল হাকিম, মই কাদম হাইস্কুল এছেম্বলিছি। বিদ্যুতৰ পৰা এই অগ্নিকাণ্ড সংঘটিত হৈছে বুলি ৰাইজে সন্দেহ প্ৰকাশ কৰিছে। মধ্যাহ্ন ভোজনৰ চাউল সম্পূৰ্ণভাৱে জ্বলি ছাই হোৱা পৰিলক্ষিত হৈছে। এই ক্ষেত্ৰত চৰকাৰক ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতলৈ লক্ষ্য ৰাখি বিদ্যালয়খন শীঘ্ৰে নিৰ্মাণ কৰি দিবলৈ ৰাইজে কাটৰ আহ্বান জনাইছে। কলগাছিয়াৰ পৰা জাভেদ আলী, অসম টুডে'।